Hey everybody, welcome back to my channel. Today's video is very interesting. Because today I am going to show you a very famous tourist attraction in Mumbai. Interesting, huh? Video to say, welcome. Let a like, koi dibo. Channel to subscribe, koi ana jodi subscribe, koi dibo. So, aaj ami sabo aisu Marine Drive, Mumbai, one of the famous spot. Apan lagya hai to bahut movie to dekhi sa aro sobe jane dure apni tourist sab a puri bahai Mumbai ke theba the. Niche apan lagya Marine Drive kana plan koi ba kana to kubeta kube beautiful sunset viewpoint hai Mumbai. Overall India ko apare kani yar kahote aise Arab Sagar, Arabian Sea. So yeah, exact location to mo koi diya netaji subhas chandra post road or ekdam kakhote aru apuni charge gate ot namila ya direct ahibo paribo. First of all local train or apan lage sidha ahi jak charge gate ot nami tate alopan explore korok tar por exit gate re ulare pabo etu rasta jot khagor direct dekha puwa jay aru he rasta re agu ahile ami direct pam Marine Drive agote edhur thai Arab Sagar or eta part asile aru yate mati nasile enuko bonwa nasile ekhini 1940 এতিয়া এজন প্ৰভাৱশালী নেতা আছিল কংগ্ৰেছৰ খুৰসিদ নারিমান বুলি তেখেতে এটা প্ৰপোজাল আনিলে যে এখিনি জায়গা অলপ ডেভেলপমেন্ট কৰি ইয়াতে ৰিক্লেমেশ্যন কৰা যাব তেখেতৰ প্ৰপোজালটো এপ্ৰুভ হোৱাৰ পিছত এখিনি জায়গা কোনোৱা হল আৰু তেতিয়া ইয়াৰ নাম হল নারিমান পইণ্ট সো নারিমান পইণ্ট এটা স্পেসিফিক জায়গা কোৱা হয় যোনটো হৈছে মেরিন ড্ৰাইভৰ ষ্টার্টিং পইণ্ট সোঁহাতে আপোনালোকে পাব নারিমান পইণ্ট আৰু একদম লাষ্টত বাওঁহাতে মেরিন ড্ৰাইভৰ শেষত আপোনালোকে পাব গেগা চপাত আৰু এইখিনি হৈছে মেরিন ড্ৰাইভৰ ষ্টাৰ্টিং পইণ্ট যত শ্বুট কৰা হৈছিল মুন্নাভাই এমবিবিএছৰ এটা ইম্পৰ্টেণ্ট সিন যত মুন্নাভাই আৰু সার্কিট বহি ডিসকাস কৰি থাকে এফালে যদি চাই ওয়েক আপ সিটত ষ্টাৰ্টিংত এইখিনি জায়গা দেখুৱা হয় সিটি লাইটছ মুভিখনো যদি চাই ইয়াতে বহুত গিটা সিন তাৰো শ্বুটিং কৰা হৈছে সো 1940ত বিল কৰা হল নারিমান পইণ্ট আৰু তাৰ পিছত 1970ত ইয়াতে গোটেই মেরিন ড্ৰাইভটো বনোৱা হল আৰু মেরিন ড্ৰাইভ ডেভেলপ হোৱাৰ পিছতে ইয়াৰ কাষত জেগাবোৰৰ দাম খুব বাঢ়ি গ'ল আৰু কমাৰ্চিয়েল বিল্ডিং মেইনলি কমাৰ্চিয়েল বিল্ডিং ইয়াতে বহুত ডেভেলপ কৰা ষ্টাৰ্ট হৈ গ'ল আৰু জেগাডোখৰ ৰেট বহুত বাঢ়ি গ'ল আৰু ইয়াৰ ঠিক কাষতে লাগি আছে এয়াৰ ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰ লগতে ৱাংখাৰে ষ্টেডিয়াম যোনখন হৈছে বি চি চি আই আৰু আই পি এলৰ হেডকোৱাৰ্টাৰ আৰু লগতে বহুতো ফাইভ ষ্টাৰ লাগজাৰী হোটেলছো ইয়াত দেখিবলৈ পোৱা যায় যিহেতু এই সাগৰৰ পাৰৰ জেগাখিনি যাক মেরিন ড্ৰাইভ বুলি কোৱা হয় এটা চি শ্বেপ ফৰ্মত আছে তো ইয়াক ৰাতি যদি দূৰৰ পৰা চাই বা ওপৰৰ পৰা চাই তেন্তে দেখাত এটা নেকলেচৰ নিচিনা ভিউ আহে তো এইখিনি জেগা সেয়েহে মেরিন ড্ৰাইভৰ লগতে কুইন্স নেকলেচ বুলিও জনা যায় আৰু ইয়াৰ ভিজিট কৰা বেষ্ট টাইম হ'ব আপোনালোকৰ কাৰণে ইভিনিং 4:30 পৰা 7:30 বা আনটা বজালৈকে কাৰণ সেইখিনি সময়তে ছানছেট হয় আৰু ছানছেট ইয়াৰ পৰা চাবলৈ ওৱান অফ দ্য বেষ্ট ভিউ পোৱা যায় গোটেই ইণ্ডিয়াৰ ভিতৰতে বৰ্তমান সময় হৈছে সন্ধিয়া 5:20 আৰু ইয়াতে বৰ্তমান চলি আছে বৰষুণ আৰু বৰষুণৰ বতৰটো যিহেতু সন্ধিয়া সময় হৈছে তো মানুহৰ ভিৰ ইয়াতে বহুত বাঢ়ি গৈছে ছাতি লৈ ল'লে মানুহে ইয়াতে ছানছেট চাব আহিছে হালাকি ছানছেট হোৱাই মানে ছান ওলোৱাই নাছিলে বাট এতিয়া লাহেকৈ অলপ পোহৰ নিচিনা দেখিব পৰা গৈছে মই আপোনালোকক বেক কেমেৰাৰ পৰা ভালকৈ ছানছেটৰ ভিউটো ইয়াৰে দেখাই দি আছোঁ হুলস্থুলীয়া পৰিৱেশৰ পৰা চিটি লাইফ অলপ সময় বিৰতি লৈ আপুনি এটা চিল্ড আউট টাইম মানে চিল সময় আপোনালোকে ইয়াতে স্পেণ্ড কৰিব পাৰে মেৰিন ড্ৰাইভত আহি ইভিনিঙৰ সময়টো একদম খোলা আচমানৰ তলত সাগৰৰ পাৰত বতাহ খাই খাই আৰামত অকল কৰা নিজৰ লগত সময় আপুনি ইয়াতে ধুনীয়াকৈ কটাব পাৰে আৰু ইয়াতে সম্পূৰ্ণ ফ্ৰী ৱাশ্ৰুমৰো ব্যৱস্থা আছে মহিলা আৰু পুৰুষৰ বাবে আৰু ইয়াৰ কানেক্টিভিটিও খুব ভাল ইয়াৰ পৰা যিকোনো জেগা যাব লাগিলে ইয়াৰ কাষতে আছে নেতাজী সুভাষ চন্দ্ৰ বোস ৰোড তাতে টেক্সি পাই যাব লগতে আছে বাছ ষ্টেণ্ড বহুতো আৰু কাষতে আছে চাৰ্চ গেট ৰেলৱে ষ্টেচন তো তাৰ পৰা লোকেল লৈ আপুনি নিজৰ গন্তব্যস্থানত যাব পাৰে সো ফ্ৰেণ্ডছ আজি আপোনালোকক দেখালোঁ মুম্বাইৰ ফেমাছ টুৰিষ্ট প্লেচ মেৰিন ড্ৰাইভ ভিডিঅ'টো চাই ভাল পালে চিকট আমি নকৰাকৈ এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি জল্দিকৈ ছাবস্ক্ৰাইব কৰি লওক বিকজ ইটছ কমপ্লিটলি ফ্ৰী আৰু কমেণ্টছত জনাব আপোনালোকে কোন ঠাইৰ ভিডিঅ' চাব বিচাৰে আজিলৈ ইমানেই নেক্সট এটা ইণ্টাৰেষ্টিং ব্লগ লৈ সোনকালে লগ পাম তেতিয়ালৈকে বাই বাই